नमस्कार आपनलोक सकलोके स्वागतम जानाइछो के एस के एडुकेटर चेनेलटोले मोर नाम हैछे कमलेश्वर बरा आमी अहोमर विभिन्न धरणर प्रतियोगितामूलक परीक्षार कारणे गणित आमी डिस्कास करि आसो आरो ए सिरिजटोर आजि हैछे 44 नम्बर क्लास 44 नं क्लास हय आरो टपिक हैछे एपी एन्ड जीपी एपिर उपरत आमी अलरेडी तीनटा क्लास करिलु जदि सोआ नाय आपनलोके भालरे साबो कारण एइ टपिकटो बहुत इम्पर्टेन्ट हय एपी और जिपिर परा ए सिंगल टॉपिक तुर पराई लास्ट एडियारित जोआबारर एडियारित दुटा क्वेश्चन आहिसिले एटा एपिर परा आहिसिले एटा जिपिर परा आहिसिले कतिके बहुत एटा इम्पर्टेन्ट टॉपिक होय आरो आमी जाप मारी नहय आमी चैप्टर वाइज धुनिया को एकेबारे बेसिक करबा डिस्कस करि आही आसु जदि आपनलगे ए सिरीज तु साइड धुनिया को बेसिक करबा शिकिबो पारिबो एटा प्रॉपर नोट्स आपुनी बनाबो पारिबो आज आमी डिस्कस करिम जीपी जियोमेट्रिक प्रोग्रेशन है आरो साउ जीपीर क्षेत्रत आपुनी फर्मुला लगायो करिबो पारिबो विदाउट फर्मुला आपुनी करिबो पारिबो दुटा मेथडे मय देखुवाय दिम फर्मुला नुहुआ गय आपुनी केनेके करिबो बा फर्मुला लय केने आपुनी केनेके करिबो फर्मुला यूज करि केने आपुनी केनेके करिबो धुनिया कय आमी डिस्कस करिम क्लास तु आपुनी स्किप नकरा गय साबो तेते हे भाल दरे शिकिबो पारिबो स्किप करि साले होइतु करबर आपुनी कन्सेप्ट तु मिस करि जाबो पारे ओके एटा फर्स्ट কথা एटा सिक्वेन्स जिपि थका बुली आमी केनेके गम पाम ओके एटा सिक्वेन्स जिपि थका बुली आमी केनेके गम पाम आपुनी पेटर्न तु साबो ओके पेटर्न तु साबो जदि फर्स्ट टर्मर लगत किबा एटा मल्टिप्लाई करि सेकेन्ड टाइम तु पाइसे आरो हे एके हे सेम नंबर सेकेंड टर्म लगत मल्टिप्लाई करि जदि थर्ड टर्म तु पाइसे एनके जदि गय आसे तेतले हेतु जिपिर आसे एग्जांपल दिम बारो साउ 2 4 8 16 एनके इ गय आसे ओके एटा सिक्वेन्स लसु आरो ए सिक्वेन्स तो एनके गय आसे ओके ए सिक्वेन्स तो जदि आपुनी ভাল দৰে অবজার্ভ করে আপুনি দেখা পাব যে ফার্স্ট টার্মর লগত মই যদি 2 মাল্টিপ্লাই কৰো মই সেকেন্ড টার্মটো পাইছো ओके सेकेंड टर्म तो पाइसो सेकेंड टर्मर लगत ए द्वितीय पदर लगत मय जदि आको 2 मल्टीप्लाई करू तिते होले मय तृतीय पद तो पाम मय थर्ड टर्म तो पाम ओके आरो ए थर्ड टर्मर लगत मय अगेन जदि 2 मल्टीप्लाई करू मय फोर्थ टर्म तो पाम ओके माने साउ सेम नंबर आपुना मल्टीप्लाई होय जाय आसे ओके तो एतु की होत आसे जीपी आसे ओके गुण हिसाबे बारी जाबो की हिसाबे बारी जाबो गुण हिसाबे बारी जाबो ओके गुण हिसाबे बारी जाबो समांतर प्रगतित बा एपित की होइसिले समान समान आगबारी गयिसिल ओके दुई जदि जुग होइसिल तारे पिसत दुई जुग होबो तारे पिसत दुई जुग होबो जदि तीन जुग होइसिल तारे पिसत तीन जुग होबो तारे पिसत तीन जुग होबो किन्तु जिपित की होबो जिपित पूरण होबो ओके फर्स्ट टर्मर लग जदि किबाटा नंबर मल्टीप्लाई करि सेकंड टर्म तु पाइसे सेकेंड टर्मर लगत के सेम नंबर मल्टीप्लाई करि थर्ड टर्म तु पाबो ओके बुझी पाइसे जेनेके आरो एटा एग्जांपल दु बेलेग एटा एग्जांपल दु 10 10 20 40 80 ओके एटु जदि आपुनि ভাল দৰে অবজার্ভ करे आपुनि देखा पाबो जे 10र लगत मय 2 मल्टीप्लाई करि 20 पाइसु 20र लगत 2 मल्टीप्लाई करि मय 40 पाइसु 40र लगत मय 2 मल्टीप्लाई करि 80 पाइसु ओके तो इयाते आपुनि जदि ভালৰে অবজার্ভ करे इ गुण होय जाय आसे गुण गुण होय जाय आसे ओके तो एतु किहर आसे जिपिर आसे किहर आसे जिपिर आसे ओके बुझी पाइसे जिपित केनेके থাকে तो इयारे एटा सिक्वेन्स दिकेने आपुना खुरिबो जे फिफ्थ टर्म तु की होबो सिक्स टर्म तो कि हम टेन टर्म तो कि हम एने क्वेश्चन सोधे ओके एने क्वेश्चन सोधे तो इन आपुन फर्मुलाने पे जो फर्मुलाने एंड टर्म जो उलिया जाए एंड टर्म ओके ए एन एंड टर्म एंटम पद एंटम पद के उलियम फर्मुलाने ए आर टू दि पावर एन माइनास वान जो निकी ए फार्ष्ट टर्म ए प्रथम पद फार्ष्ट टर्म प्रथम पद आर कि आर कमन रेसियो कमन रेसियो इतना कमन रेसियो कौन तो कम कि गुण बाढ़ जाए किमान गुण बाढ़ जाए कमन रेसियो ओके
কমন রেশিও সাধারণ অনুপাত ওকে সাধারণ অনুপাত কোনটো বুলি কৈছো কিমান গুণি বাড়ি যায় আছে বা কিমান গুণ কমি যায় আছে কেতিয়াবা কমিও কম ভালো দিব পাৰে ডিক্রিজও দিব পাৰে ওকে এন কি হয় এন হৈছে নাম্বার অফ টার্মস নাম্বার অফ টার্মস নাম্বার অফ টার্মস পদর সংখ্যা ওকে তো ইয়াতে জাস্ট আপুনি আপুনি ইয়াৰে ভেলুকেইটা পুট কৰি দি কেনে আপুনি এনতম পদটো উলিয়াব পাৰিব অ'কে এইটো হৈছে ফৰ্মুলা লগাই কেনে ফৰ্মুলা নলগাই কেনে কেনেকৈ কৰিম এতিয়া ফৰ্মুলা নোহোৱাকৈ কেনেকৈ কৰিম অ'কে আপোনাৰ যদি পাঁচ নম্বৰ পদলৈ উলিয়াবলৈ দিছে তেতিয়াহ'লে আপুনি কি কৰিব জানে লেটছ এ এক্সাম্পল লওঁ টু ফ'ৰ এইট দিছে আৰু দি কিনে আপোনাক সুধিছে যে ছয় নম্বৰ টাৰ্মটো কি হ'ব মই জাষ্ট এটা সৰু এটা এক্সাম্পল লৈছোঁ কারণ সৰু সৰু এক্সাম্পল ললে কি হয় আমাৰ কনসেপ্টবিলাক ক্লিয়ার হয় কনসেপ্টবিলাক ক্লিয়ার হয় সৰু সৰু এক্সাম্পল ললে বুজি পোৱা সহজ হয় ওকে মই এই এক্সাম্পলটো লৈছোঁ আপোনাক কোনটো লাগে ছয় নম্বৰ টার্মটো লাগে ওকে তো মই ফৰ্মুলা নোহোৱাকৈ কেনেকৈ কৰিম মই চাওক দুই দুইৰ লগত কি মাল্টিপ্লাই কৰিলে চাৰি পাইছোঁ দুই মাল্টিপ্লাই কৰিলে এইখিনিতো আমি সকলোৱে গম পাওঁ দুই মাল্টিপ্লাই কৰি কিনে আমি নেক্সট টার্মটো পাম ইয়াতে তো তাৰে নেক্সট টার্মটো কি হ'ব আঠ তাৰে নেক্সট টার্মটো কি হ'ব ষোল্ল আঠ দুগুণ ষোল্ল তাৰে পিছত কি হ'ব বত্ৰিছ তাৰে পিছত কি হ'ব ছিক্সটি ফ'ৰ এক নম্বৰ টার্ম দুই নম্বৰ টার্ম তিনি নম্বৰ চাৰি নম্বৰ পাঁচ নম্বৰ ছয় নম্বৰত কি আহিল ছিক্সটি ফ'ৰ আহিল এনেকৈ আপুনি পূৰণ কৰি কৰি গৈ থাকিলে পাই যাব টেনশ্যন ল'ব নালাগে পৰীক্ষাত একদম হিউজ উলিয়াব দিয়া নাই পাঁচ নম্বৰ টার্মটো উলিয়াব দিছে বা ছয় নম্বৰ টার্মটো উলিয়াব দিছে বা সাত নম্বৰ টার্মটো এনেকৈ উলিয়াবলৈ দিছে দহ নম্বৰতকৈ বেছি টার্ম উলিওৱা আজিলৈকে পৰীক্ষাত দিয়া নাই তো আপুনি পৰীক্ষা হলত মুখে মুখেও কৰিব পাৰিব এনেকৈ উইদাউট ফৰ্মুলা আপুনি কৰিব পাৰিব যোৱাবাৰ এডিয়ে কি আছিলে ইনক্লুড কৰি দিছোঁ কুৱেশ্যনটো টেনশ্যন ল'ব নালাগে অ'কে তো আশা কৰিছোঁ আপুনি জিপিৰ কনচেপ্টটো বুজি পালে জিপিৰ কনচেপ্টটো বুজি পালে অ'কে তো এইখিনিতে এটা হোমৱৰ্ক দি যাওঁ বাৰু এটা হোমৱৰ্ক দি যাওঁ তিনি বাৰ তিনি বাৰ আঠচল্লিছ তিনি বাৰ আঠচল্লিছ ইয়াৰে ফিফ্থ টাৰ্ম কি হ'ব আপুনি উলিয়াব লাগে ফিফ্থ টাৰ্ম কি হ'ব আপুনি উলিয়াব লাগে অ'কে কেনেকৈ উলিয়াব তিনি এনেকৈ লিখিব বাৰ কি মাল্টিপ্লাই কৰি বাৰ পাইছোঁ চাৰি মাল্টিপ্লাই কৰি বাৰ পাইছোঁ তো চাৰি মাল্টিপ্লাই কৰি গৈ থাকিব আপুনি বাৰ চাৰিকণ আঠচল্লিছ তাৰে পিছত কি হ'ব উলিয়াব সেই তাৰে পিছত কি হ'ব সেইটোৱে এনচাৰ হৈ যাব অ'কে সেইটোৱে এনচাৰ হৈ যাব আপুনি আপোনাৰ অ'কে তো এইটো হোমৱৰ্ক থাকিলে আপোনালোকে এনচাৰ কি পাইছে সেইটো কমেণ্ট বক্সত জনাব অ'কে তো এতিয়া চাওক এই জিপিত থকা টাৰ্মবিলাকৰ চাম আমি কেনেকৈ উলিয়াম চাম অ'কে যোগ যোগফল আমি কেনেকৈ উলিয়াম জিপিত থকা পদবোৰৰ এনতম পদৰ যোগফল আমি কেনেকৈ উলিয়াম অ'কে তো সেইটো কাৰণে ফৰ্মুলাটো হৈছে এইটো ফৰ্মুলাটো হৈছে এইটো আকৌ কৈছোঁ ফৰ্মুলা নোহোৱাকৈও আপুনি কৰিব পাৰিব অ'কে ফৰ্মুলা নোহোৱাকৈও আপুনি কৰিব পাৰিব তাৰ কাৰণে আমি প্ৰথমতে কি কৰিব লাগিব পদবিলাক উলিয়াই ল'ব লাগিব তাৰপিছত যোগ কৰি দিলে হৈ গ'ল এইটো এটা মেথড হয় অ'কে আৰু এটা মেথড কি ফৰ্মুলা অ'কে তো ফৰ্মুলাৰ কাৰণে আপুনি এইটো মনত ৰাখিব লাগিব এছ এন এছ এন হৈছে এনতম পদৰ যোগফল ইজ ইকুৱেল টু এ এ হৈছে ফাৰ্ষ্ট টাৰ্ম এ হৈছে প্ৰথম পদ হোল ইনটু আৰ টু দি পাৱাৰ এন মাইনাছ ওৱান ইয়াতে কিন্তু আৰ টু দি পাৱাৰ এন মাইনাছ ওৱান নহয় দেই আৰ টু দি পাৱাৰ এন মাইনাছ ওৱান নহয় আৰ টু দি পাৱাৰ এন তাৰপিছতহে মাইনাছ ওৱান তলত আৰ মাইনাছ ওৱান অ'কে ইয়াত আৰ ডাজ নট ইকুৱেল টু কি হয় ওৱান হয় কিয় কাৰণ আৰৰ ভেলু যদি ওৱান হৈ যায় আৰৰ ভেলু যদি ওৱান হৈ যায় এই তলত আপোনাৰ কি হৈ যাব তলত জিৰ' হৈ যাব এনিথিং বা চামথিং ডিভাইডেড বাই জিৰ' এইটো কি হয় মিনিংলেছ হয় যিকোনো এটা নাম্বাৰ যিকোনো এটা নাম্বাৰ আপুনি যদি জিৰ'ৰে ডিভাইড কৰে সেইটো মিনিংলেছ হয় ইয়াৰ কোনো ডেফিনিশ্যন নাই অ'কে যেনেকৈ ওৱানক আপুনি জিৰ'ৰে ডিভাইড কৰিব নোৱাৰে কাৰণ ই কি হয় ইয়াৰ কোনো ডেফিনেশ্যন নাই অ'কে নট ডিফাইণ্ড অ'কে তো আশা কৰিছোঁ বুজি পাইছে ধৰিব পাৰিছে আপোনালোকে কি হয় বস্তুখিনি অ'কে তো সদায় যে ফৰ্মুলা লগাই কৰিব লাগিব কম্পালচৰি নহয় অ'কে কম্পালচৰি নহয় বহুত যদি হিউজ এটা নাম্বাৰ যদি উলিয়াবলৈ দিয়ে তেতিয়াহে আপুনি ফৰ্মুলা লগাই কৰিবলৈ যাব আদাৰৱাইজ আপুনি যোগ কৰি কৰিও যাব পাৰে অ'কে এতিয়া আমি এইকেইটাৰ ওপৰত ভিত্তি কৰি কুৱেশ্যন কিছুমান কৰিম আমি যেনেকৈ ফাৰ্ষ্ট কুৱেশ্যনটো চাওক ছেভেন ফৰ্টিন টুৱেণ্টি এইট ডট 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 ফাইন ছিক্স টাৰ্ম
ষষ্ঠ নং পদ আপোনাক নির্ণয় কৰিবলৈ দিছে ওকে দুটা মেথড মই কৰি দেখুৱাই দিম যেটো বেছি ইজি লাগে তেনেকে করলে হৈ গল আৰু মই ভাবো উইদাউট ফর্মুলা আপোনাৰ বেছি ইজি হ'ব উইদাউট ফর্মুলা আপোনাৰ বেছি ইজি হ'ব ওকে তো প্ৰথমতে মই উইদাউট ফর্মুলা দেখুৱাই দিছো তাৰ পিছত উইথ ফর্মুলা মই দেখুৱাই দিম ওকে প্ৰথমতে মই 7 টো লিখিম 7 14 28 এটো মই এনেকে তলে তলে লিখিছো বাৰু আপোনাকে গুটেখিনি লিখিব নালাগে মই জাস্ট অবজার্ভ কৰিব কাৰণে লিখি দিছো ওকে 7 ৰ লগত 2 মাল্টিপ্লাই কৰিলে 14 14 ৰ লগত 2 মাল্টিপ্লাই কৰিলে 28 ওকে ইয়ালকে বুজি পাইছে তা মানে কি 2 মাল্টিপ্লাই হৈ গৈ আছে 2 মাল্টিপ্লাই হৈ গৈ আছে আপোনাকে গুটে এনেকে নিলিখিব ওকে গুটে এনেকে নিলিখিব কেনেকে লিখিব সাউক একদম সিম্পলকে লিখিব 28 টু ফার্স্ট লিখিব 28 টু ফার্স্ট লিখিব ওকে 28 ৰ পিছত কি মাল্টিপ্লাই কৰিব 2 মাল্টিপ্লাই কৰিব কিমান হৈ যাব তেতিয়া 56 হৈ যাব ওকে কি হৈ যাব 56 হৈ যাব 2 মাল্টিপ্লাই কৰিব তাৰে পিছত আকৌ 2 মাল্টিপ্লাই কৰিব ওকে আকৌ 2 মাল্টিপ্লাই কৰিব কিমান হৈ যাব তেতিয়া 112 হৈ যাব ওকে 2 মাল্টিপ্লাই কৰিছো 6 দুগুণ 12 খাতে 1 তাৰছ 2 5 10 11 তাৰ পিছত আকৌ কি কৰিব 2 মাল্টিপ্লাই কৰি দিব ওকে কি হ'ব তেতিয়া 4 2 2 226 হৈ যাব ওকে কিমান হৈ যাব 226 হৈ যাব এতিয়া চাব 28 ৰ আগৰ অলৰেডি দুটা পদ আছিল 28 ৰ আগৰ অলৰেডি দুটা পদ আছিল ওকে 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ 4 নম্বৰ 5 নম্বৰ 6 নম্বৰ 6 নম্বৰত কি বহিলে 226 সো আনসার ইজ 224 224 ওকে এনে কৈ লিখিব ওকে তো এই বস্তুটোকে মই এনে কৈ কৰি দিবলৈ উলাইছিল কাৰণ এনেকে কৰিলে আপুনি হিসাবত সহজ পাব ওকে হিসাবত সহজ পাব 28 2 গুণ কিমান 28 2 গুণ হৈছে 56 তাৰছ আকৌ 56 2 গুণ কিমান হল 112 112 112 লগত আকৌ 2 গুণ কৰিম কিমান হৈ যাব 226 হৈ যাব কিমান হৈ যাব 226 এতিয়া চাওক 6 নম্বৰ টার্ম আমি পাইছনে নাই এইটো হৈছে 1 নম্বৰ টার্ম এইটো হৈছে 2 নম্বৰ টার্ম এইটো হৈছে 3 নম্বৰ 4 নম্বৰ 5 নম্বৰ এইটো হৈছে 6 নম্বৰ টার্ম ওকে উইদাউট ফর্মুলা পাই গলো আমি পাইছো নাই উইদাউট ফর্মুলা পাই গৈছো হয়নে 6 নম্বৰ টার্মটো কিমান হৈছে 226 226 ওকে তো এনেকে আপুনি কৰিব পাৰিব এটা যদি ফর্মুলা লগাই কৰিব খোজে ফর্মুলা লগাইও আপুনি কৰিব পাৰিব একো ডাঙৰ নহয় ফর্মুলাটো বা বহুত টান এনেকুৱা নহয় ওকে ফর্মুলা কি আছিলে এ এন ইজ ইকুয়াল টু এ আর টু দি পাৱাৰ এন মাইনাস ওয়ান আছিলে ওকে এ মানে কি এ মানে হৈছে ফার্স্ট টার্ম কিমান 7 সো এৰ ঠাইত মই বহুৱাম 7 ইনটু আর আর মানে কি কমন ৰেচিও কি মাল্টিপ্লাই কৰাৰ কাৰণে নেক্সট টার্মটো পাইছিলোঁ কি মাল্টিপ্লাই কৰাৰ কাৰণে নেক্সট টার্ম পাইছিলোঁ 2 মাল্টিপ্লাই কৰাৰ কাৰণে সো আর ইজ টু ওকে কিমান নং পদলৈ লাগে কিমান নং পদলৈ লাগে বা কোনটো পদ লাগে 6 নং পদটো লাগে কোনটো পদ লাগে ষষ্ঠ নং পদ লাগে সো টু দি পাৱাৰ 6 মাইনাস 1 ওকে এনৰ ঠাইত 6 বহুৱাম আমি ওপৰত আছে এন মাইনাছ ওৱান অৰ্থাৎ 6 মাইনাছ 1 6 মাইনাছ 1 মানে হ'ব আপোনাৰ 5 কিমান হৈ যাব 5 হৈ যাব কিমান হৈ যাব 5 হৈ যাব অ'কে 7 ইনটু 2 টু দি পাৱাৰ 5 মানে কিমান 2 টু দি পাৱাৰ 5 মানে কিমান 2 ইনটু 2 ইনটু 2 ইনটু 2 ইনটু 2 অ'কে কিমান হৈ যাব আপোনাৰ কিমান হৈ যাব 32 হৈ যাব 2 টু দি পাৱাৰ 5 মানে 2 5টা পূৰণ হৈ আছে অ'কে 32 হৈ যাব এটা এইখিনি মাল্টিপ্লাই কৰক কেনসার পাই যাম উইথ ফর্মুলা ওকে 7 2 গুণ 14 1 থাকিল 7 3 গুণ 21 21 21 প্লাস 1 কিমান হৈ গল 22 224 ইজ দা কারেক্ট আনসার জিতু হস পাই তেনেকে করিলে হল ওকে নেক্সট কুৱেশ্চন এই কুৱেশ্চনটো চাওক আপোনাৰ এডিআরিত আহিছিলে এডিআরি 2022 ত এই কুৱেশ্চনটো আহিছে সিকোয়েন্সটো চাওক কি দিছে 2 6 18 54 অবজার্ভ কৰক ভালদৰে অবজার্ভ কৰক অবজার্ভ কৰিলে আপুনি দেখা পাব যে 3 মাল্টিপ্লাই কৰি কেনে নেক্সট টার্মটো পাইছো 3 মাল্টিপ্লাই কৰি কেনে নেক্সট টার্মটো পাইছো হয়নে নহয় চাওক হয় অনুক্ৰমটোৰ অষ্টম ৰাশিটো হৈছে 8 নম্বৰ টার্মটো লাগে দা 8th টার্ম অফ দা সিকোয়েন্স ওকে 8 নম্বৰটো লাগে ওকে তো এনেকৈ কৰি যাম 2 6 2 3 গুণ 6 হৈছে হয়নে আৰু 6 3 গুণ 18 18 3 গুণ 54 ওকে 18 3 গুণ 54 ইয়ালৈকে দিয়া আছে আমাক এনেকৈ কৰি পূৰণ কৰি কৰি যাই থাকক তাৰপিছত 8 নম্বৰটো কি হ'ব সেইটো চাওক ওকে
तो तीनी आमी आको तीनी रे मल्टीप्लाई करिम तीनी सारी गुण बारो खाते एक तीन पास पंद्रह षोलो आको तीनी रे मल्टीप्लाई करो किमान हबो तितिया तीनी दुई गुण छय तीनी छय ऊर तीनी एक गुण तीनी सारी आको तीनी रे मल्टीप्लाई करो तीनी छय गुण ऊर खाते एक आठ तीन गुण चौबीस यार लगत हबो पचिस दुई तीन चार बार बार दुए चौध्य ओके आको तीनी माल्टिप्लाई करक ओके आको तीनी माल्टिप्लाई करक आठ तीन गुण चौबीस खाते दुई तीन पाँच पंदर पंदर षोलो सोतर एक थको खाते तीन चार बार एक तेर खाते एक तार पास तीन एक गुण तीन एक हम चार फोर थ्री सेवेन फोर उल बी द करेक्ट एन्सार आठ नम्बर तो पासी पा ना सीट कन्फार्म कर सब एक बार है आठ नम्बर तो पासी पा ना एक नम्बर दुई नम्बर पद तीन नम्बर पद चार नम्बर पद पाँच नम्बर पद छः नम्बर सत नम्बर आठ नम्बर आठ नम्बर पद तो कि है फोर थ्री सेवेन फोर है कि है फोर थ्री सेवेन फोर है बी तो अपना करेक्ट एन्सार बी इज द करेक्ट एन्सार यूसे उदाउट फर्मुला ओके उदाउट फर्मुला सो उथ फर्मुला आपुनि कि करिब केनेके करिब ओके उथ फर्मुला केनेके करिब साउ ए एन लागे ओके कि है फर्मुला तो ए आर टु दि पावर एन माइनास वन ओके ए किमान फार्ष्ट टर्म किमान है दुई दुई इंटु आर आर किमान आर होइसे तीनी आर आर माने कि कमन रेशियो कि माल्टिप्लाई करि किने नेक्स्ट टु पाइसे आपुनी नेक्स्ट पद नेक्स्ट टर्म टु पाइसे कि माल्टिप्लाई करि किने तीनी माल्टिप्लाई करि किने सो तीनी टु होइसे आर एन एन टु होइसे किमान नम्बर पद किमान नम्बर पद ओके नम्बर अफ टर्म्स किमान अष्टम आठ आठ सो एट माइनास वन कारण एन माइनास वन आसे सो एट माइनास वन उल बी सेवेन तो सेवेन कोर पर आइसे बुझी पाइसे ने एन होइसे एट एन होइसे एट इयाते आसे मार एन माइनास वन अर्थात एट माइनास वन एट माइनास वन माने होइसे सेवेन ओके क्लियर टू इंटू थ्री टू दि पावर सेवेन सो थ्री टू दि पावर सेवेन माने कि थ्री टू दि पावर सेवेन माने कि थ्री इंटु थ्री इंटु थ्री इंटु थ्री इंटु थ्री इंटु थ्री इंटु थ्री सतटा तीन पूरण सतटा तीन पूरण ओके तीन गुण नौ नौ तीन गुण सत्ताईस सत्ताईस तीन गुण कि अपना एट्टी वन हो जा सो यी पूरण करट्टी वन पाल नेक्स्ट आसे तलत गुण नौ नौ तीन गुण सत्ताईस ओके अर्थात एट्टी वन इंटु सत्ताईस एट्टी वन इंटु सत्ताईस ये पूरण करके अपनी डायरेक्टली एने के चुनाव पड़े तीन तीन गुण नौ नौ तीन गुण सत्ताईस सत्ताईस तीन गुण एट्टी वन ओके सो ये मैं पूरण कर ललो तीन गुण नौ नौ तीन गुण सत्ताईस ये पूरण कर लैसो ओके सो एट्टी वन इंटु सत्ताईस पूरण करो एट्टी वन इंटु सत्ताईस पूरण करो कि हम सत एक गुण सत सत आठ गुण छप्पन्न ओके दु एक गुण दु और दु आठ गुण षोल सेवेन एट टू वान एट सेवेन टू वान एट सेवेन पूरण कर कि पाइस टू वान एट सेवेन टू इंटु टू वान एट सेवेन तो यह माल्टिप्लाई करक एन्सार पाई जाम दुई सत गुण चौध्य खाते एक दु आठ गुण षोल एक हम सोतर आको एक थकिले दु एक गुण दु एक तीन दु दुगुण चार फोर थ्री सेवेन फोर इज द करेक्ट एन्सार तो उथ फर्मुला आपुनी भल भल माने सहजे उलियब पारिसे ने उथ फर् उदाउट फर्मुला आपुनी सहजे उलियब पारिसे उथ फर्मुला आपुनी सहजे उलियब पारिसे ने उदाउट फर्मुला आपुनी सहजे उलियब पारिसे जितु बेसी सहज लागिसे तेनेके भलदरे आपुनी शिकिलक नेक्स्ट प्रदत्त अनुक्रमटोर पदर संख्या निर्णय करा पदर संख्या आमाक लागे पदर संख्या आमाक लागे जे इयाते केइटा आसे केइटा टर्म आसे हेतु खुदिसे तीनी छय बार दत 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 वान नाइन्टी टू तो ये सिकुवेन्स कईटा पद आसे ये बस्तु तो आम उलियब तो मैं ये बस्तु अपना उदाउट फर्मुला कर देखुआ दी उदाउट फर्मुला ओके उदाउट फर्मुला उथ फर्मुला आपुनी उलियब पारिब ओके प्रथम आसे तीनी पीछे से छय अर्थात दुई माल्टिप्लाई ओके छय दुई गुण बार बार दुई गुण चौबीस चौबीस दुई गुण आठचल्लिस ओके आठचल्लिस दुई गुण कि हम नाइन्टी सिक्स ओके नाइन्टी सिक्स नाइन्टी सिक्स इंटु टू कि हो जा छुई बार तार पास दु आठ गुण दु नौ गुण ऊर उन्नीस ओके तो कईटा पाल वन नाइन्टी टू पाल लास्ट ओके कईटा पाल एटा दूटा तीन चार पाँच छा सतटा पाल ओके सतटा बी तो अपना कारेक्ट हो जा इज द कारेक्ट एन्सार उदाउट फर्मुला कर देखुआ दी ओके ओके आशा कर बुझी पासे जास्ट इनके गई थक गई थक गई थक
নেক্সট এইটো চাওক, এইটো আপোনাৰ কি হয় চাম উলিয়াবলৈ দিছে, জিপিৰে হয় চাম উলিয়াবলৈ দিছে। অ'কে, চাৰি বাৰ ছয়ত্ৰিছ আপ টু ফিফ্থ টাৰ্মছ যোগফল কি হ'ব সেইটো সুধিছে আমাক। অ'কে, মাজত যোগ আছে ইয়াত। অ'কে, যোগ কৰি গৈ থাকিলে অ'কে মানে পাঁচটা পদ এনেকৈ যোগ কৰিলে কিমান পাম সেইটো সুধিছে। অ'কে, তো এইটো যদি আপুনি উইদাউট ফৰ্মুলা কৰিব খোজে কৰিব পাৰিব। অ'কে, প্ৰথমতে আছে চাৰি, চাৰিৰ পিছত হৈছে বাৰ, বাৰৰ পিছত হৈছে থাৰ্টি ছিক্স, এইখিনিতো আমাক দিয়াই আছে। কি মাল্টিপ্লাই কৰি পাই আছোঁ আমি? তিনি মাল্টিপ্লাই কৰি, যেনেকৈ চাৰি তিনি গুণ বাৰ, বাৰ তিনি গুণ ছয়ত্ৰিছ। অ'কে, তিনি পূৰণ মানে তিনি গুণ কৈ বাঢ়ি গৈ আছে, তিনি গুণ তিনি গুণ হৈ আছে। আকৌ তিনিৰে মাল্টিপ্লাই কৰক, আকৌ তিনিৰে মাল্টিপ্লাই কৰক, তিনি ছয় গুণ ওঠৰ, তিনি তিনি গুণ নৌ দহ, অ'কে এশ আঠ। আৰু এবাৰ কৰক, কাৰণ পাঁচটা লাগে আমাক, চাৰিটাহে হ'ল, এটা দুটা তিনিটা চাৰিটা হ'ল, আমাক লাগে পাঁচটা। অ'কে, আৰু তিনি গুণ চৌব্বিছ, তিনি এগুণ তিনি, তো এইকেইটা যোগ কৰক, এনচাৰ আপুনি পাই গ'ল। অ'কে, দুই আঠ দহ, ছয় চাৰি দহ বিছ চৌব্বিছ, দুই থাকিলে দুই দুই চাৰি, চাৰি চাৰি আঠ, তাৰপিছত একে তিনি চাৰি, ফ'ৰ হাণ্ড্ৰেড এইটি ফ'ৰ ইজ দ্য কাৰেক্ট এনচাৰ। বিটো আপোনাৰ কাৰেক্ট হৈ যাব, বি ইজ দ্য কাৰেক্ট এনচাৰ, বি ইজ দ্য কাৰেক্ট এনচাৰ, উইদাউট ফৰ্মুলা কৰি দেখুৱাই দিছোঁ। আৰু বহুত বেছি নিদিয়ে, টেনশ্যন ল'ব নালাগে, বহুত বেছি এক্সামত অহাও নাই। এনেকৈ আপোনাক পাঁচ নম্বৰ পদ, ছয় নম্বৰ পদ, সাত নম্বৰ পদ বা আঠ নম্বৰ পদ এনেকৈ পৰীক্ষাত দিয়ে। নেক্সট কুৱেশ্যন, টু ফ'ৰ এইট ছিক্সটিন আপ টু টেন টাৰ্মছ, দহ নং পদলৈ কি হ'ব সুধিছে। অ'কে, তো উইদাউট ফৰ্মুলা কৰি দেখুৱাই দিছোঁ এইবাৰো, ঠিক আছে। টু ফ'ৰ এইট ছিক্সটিন, ইয়াৰ পিছত কি হ'ব থাৰ্টি টু, ইয়াৰ পিছত কি হৈ যাব, থাৰ্টি টুৰ পিছত হৈ যাব আপোনাৰ ছিক্সটি ফ'ৰ, ছিক্সটি ফ'ৰৰ পিছত কিমান হৈ যাব ওৱান টুৱেণ্টি এইট, তাৰপিছত কিমান হৈ যাব টু হাণ্ড্ৰেড ফিফটি ছিক্স, তাৰে পিছত কিমান পাঁচশ বাৰ, তাৰপিছত কিমান ওৱান জিৰ' টু ফ'ৰ, কিমান ওৱান জিৰ' টু ফ'ৰ, ঠিক আছে। এই কুৱেশ্যনটো উইথ ফৰ্মুলাও মই কৰি দেখুৱাই দিম। অ'কে, উইথ ফৰ্মুলাও কৰি দেখুৱাই দিম, প্ৰথমতে উইদাউট ফৰ্মুলা। অ'কে, যোগ কৰক, যোগ কৰক, হৈ গ'ল ছয় চাৰি দহ বিছ, এইখিনি বিছ, ত্ৰিছ চল্লিছ, চল্লিছ চল্লিছ, ফৰ্টি ছিক্স, ফৰ্টি ছিক্স, চাৰি থাকিলে। অ'কে, তাৰপিছত দুয়ে একে তিনি আঠ দহ, দহ বিছ চৌব্বিছ, দুই থাকিলে, আকৌ দুই থাকিলে। অ'কে, পাঁচে তিনি আঠ, আঠে দুয়ে দহ, দহ এক থাকিলে, একে একে দুই, টু জিৰ' ফ'ৰ ছিক্স ইজ দ্য কাৰেক্ট এনচাৰ, টু জিৰ' ফ'ৰ ছিক্স, এইটো আপোনাৰ কাৰেক্ট হৈ যাব, এইটো আপোনাৰ কাৰেক্ট হৈ যাব। এতিয়া চাওক, যদি ফৰ্মুলা লগাই কৰিব ইচ্ছা কৰে কৰিব পাৰিব। অ'কে, কৰি দেখুৱাই দিছোঁ বাৰু, এছ এন লাগে, এছ এন ইজ ইকুৱেল টু এ আৰ টু দি পাৱাৰ এন মাইনাছ ওৱান ডিভাইডেড বাই আৰ মাইনাছ ওৱান। অ'কে, চাওক, আৰ আৰ কিমান আছে ইয়াতে, আৰ কিমান আছে ইয়াতে, কিমান গুণ বাঢ়ি গৈছে, ডেট ইজ আৰ, কিমান গুণ বাঢ়ি গৈছে, দুই গুণকৈ বাঢ়ি গৈছে, চ' আৰ ইজ টু। আমাৰ তলত কি আছে ভালদৰে চাওক, তলত কি আছে, আৰ মাইনাছ ওৱান, চ' আৰ মাইনাছ ওৱান মানে কিমান, টু মাইনাছ ওৱান অৰ্থাৎ ওৱান হয়, অৰ্থাৎ কিমান হয়, তলত আৰ মাইনাছ ওৱানৰ ভেল্যু কিমান হয়, ওৱান হয়। গতিকে মই তলত ওৱান থকা নাথাকা একে কথা, গতিকে আৰু মই তলত এইটো বস্তু নিলিখোঁ, কাৰণ আৰ মাইনাছ ওৱানৰ ভেল্যু ওৱান হৈ গ'ল না, তো সেইটো মই তলত নিলিখোঁ। অ'কে, তো ওপৰৰখিনিয়ে মই লিখিম। এ এ হৈছে ফাৰ্ষ্ট টাৰ্ম, প্ৰথমতে কি আছে, প্ৰথমতে আছে টু, প্ৰথমতে আছে টু, মই টু লিখিলোঁ, ব্ৰেকেট দিলোঁ, ব্ৰেকেট আছে আৰ, আৰ মানে কিমান গুণকৈ বাঢ়ি গৈছে বা কিমান গুণ হৈছে নেক্সট টাৰ্মটো, তিনি গুণ, চ' মই লিখিম তিনি, কিমান চৰি তিনি নহয় দুই আছিলে, দুই গুণ, দুই গুণ, অ'কে দুই গুণকৈ বাঢ়িছে, অ'কে মানে দুই গুণ দুগুণ হৈছে। এন কিমান নং পদলৈ লাগে, এন হৈছে নাম্বাৰ অফ টাৰ্মছ, দহটা পদলৈ লাগে, অৰ্থাৎ টু টু দি পাৱাৰ টেন মাইনাছ ওৱান, অ'কে টু ইনটু টু টু দি পাৱাৰ টেন, টু টু দি পাৱাৰ টেন মানে কিমান, টু ইনটু টু ইনটু টু, এনেকৈ আপুনি দহটা পূৰণ কৰিব লাগিব। অ'কে, টু ইনটু টু ইনটু টু ইনটু টু ইনটু, এনেকৈ কেইটা, দহটা পূৰণ কৰিব লাগিব। অ'কে অ'কে, দহটা পূৰণ কৰিলে আপুনি পাব ওৱান জিৰ' টু ফ'ৰ পাব, কিমান পাব ওৱান জিৰ' টু ফ'ৰ, চ' টু টু দি পাৱাৰ টেন মানে হৈছে ওৱান জিৰ' টু ফ'ৰ মাইনাছ ওৱান, টু ইনটু ওৱান জিৰ' টু থ্ৰী, এক মাইনাছ কৰিলে ওৱান জিৰ' টু থ্ৰী হৈ যাব। অ'কে, তো এইখিনি মাল্টিপ্লাই কৰক, এনচাৰ আমি পাই যাম, টু জিৰ' ফ'ৰ ছিক্স পাম মাল্টিপ্লাই কৰিলে। অ'কে,
দুই তিনি ছয় দুই দুই চারি দুই শূন্য শূন্য দুই এগুণ দুই ওকে টু জিরো ফোর সিক্স ইজ দ্য কারেক্ট এনসার। তো আপনি ফর্মুলা লগাই এনেকে করব পারে, নহলে আপনি এনেকে উলিয়াই কেনে যোগ করে কেনে উলিয়াব পারিব। ওকে, তো বেশি টেনশন লব নালাগে, উইদাউট ফর্মুলা আপনি উলিয়াব পারিব। ওকে, অপশন এটো হয়েছে কারেক্ট এনসার। তো যেনেকৈ করে আপনি করিব পারিব। আর পরীক্ষাত বহুত বেশি উলিয়াব দিয়া নাই, দশতকৈ তলতে উলিয়াবলৈ দিছে, দশতকৈ বেশি আজিলৈকে উলিয়াব দিয়া দেখা নাই। এইটোৱে আছিলে আজি সেশনৰ অন্তিম কুৱেশ্যন। আপোনালোকে সকলোৱে সেশনটো লাইক কৰিব, শ্বেয়াৰ কৰিব বন্ধু বান্ধৱীৰ সৈতে, আৰু কেনেকুৱা লাগিলে বা হোমৱৰ্ক কি হয় বা কোনটো কি বুজি পোৱা নাই আপোনালোকে কমেণ্ট কৰি জনাব পাৰে। যদি নতুনকৈ চাই আছে আপুনি তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি লৈ ল'ব, ছাবস্ক্ৰাইব কৰি কেনে বেল আইকনটো প্ৰেছ কৰি থ'ব, তেতিয়াহে ক্লাছৰ ন'টিফিকেশ্যন আপুনি পাই যাব। আৰু টেলিগ্ৰাম চেনেলত জইন হ'বলৈ একেবাৰে নাপাহৰিব। টেলিগ্রাম চ্যানেলের নাম হচ্ছে কে এস কে ইডুকেট, তাতে মই কুইজবিল দি থাকো, গতি আপনাদের জয়েন হয়ে লব। তো আজির ভিডিওটা আমি ইমানতে সামরণি মারিম, ভিডিওটি শেষ লোবে, ধন্যবাদ।